আজি নহৰুৰ এটা অলপ বেলেগ ধৰণৰ আচাৰ এটা বনাইছিলোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আহকচোন চাওক কেনেকৈ বনালোঁ প্ৰথমে ভালকৈ নহৰুখিনি বাকলি গুচাই চাফা কৰি ল'লোঁ অকণমান ৰ'দত দিলোঁ এঘণ্টা দুঘণ্টামান দিলেই হ'ল সিমানখিনি ৰ'দত দি আনি এনে চাওকচোন অলপ তেল ল'লোঁ মিঠাতেল বা আপুনি তিল তেল যিয়েই লওক তাতে অকণমান ৰঙচুৱাকৈ ভাজিলোঁ এতিয়া এচামুচ সৰিয়হ দিলোঁ অকণমান মিঠি গুটি দিলোঁ তেলতে জিৰা অকণমান দিলোঁ আৰু ভালকৈ গোন্ধলোৱালৈকে ভাজিলোঁ এতিয়া অকণমান ওৱান টি স্পুন আদা নহৰুৰ পেষ্ট দিলোঁ জলকীয়া তিনিটা এনেকৈ ফালি দিলোঁ অকণমান নৰসিংহৰ পাত দিলোঁ আৰু খুব সুন্দৰকৈ ভাজি পেলালোঁ এতিয়া দিলোঁ কাশ্মীৰী ৰেড চিলি পাউদাৰটো ৰং আহিবৰ কাৰণে দিলোঁ খুব বেছি জ্বলাও নহয় কিন্তু ৰংটো বৰ ধুনীয়া হয় আচাৰটোত অকণমান ওৱান টেবুল স্পুন মই গুড় দিলোঁ গুৰৰ যিটো পাউদাৰ সেইটো দিছোঁ আৰু নিমখ দি আন্তাজমতে ভালকৈ ভাজি লৈছোঁ আচাৰত অকণমান শিং দিব পাৰিলে এনেকৈ বনোৱা আচাৰত ভাল সেয়েহে মই অকণমান শিং দিছোঁ অকণমান স্বাস্থ্যসন্মত হ'বৰ কাৰণে আৰু তাতে দিলোঁ অকণমান ওৱান টেবুল স্পুন টু টেবুল স্পুন আপোনাৰ ভিনেগাৰ দিব বস্তুটোৰ আন্দাজ অনুসৰি এতিয়া ভাজি থোৱা নহৰুখিনি ইয়াতে এড কৰি দিলোঁ অকণমান পাক লোৱাকৈ সময় ৰাখি ভাজি পেলাইছোঁ এয়া চাওকচোন এটা ধুনীয়া আচাৰ ৰেডি হৈ গ'ল আইনাৰ বটলত ভৰাই থৈ দিব